এন আই এছৰ ডি এল এডৰ সম্পৰ্কত যোৱাকালি মই এটা ভিডিঅ' দিছিলোঁ ভিডিঅ'টোত বহুতেই কমেণ্ট কৰিছে আৰু সেই কমেণ্টখিনিও মই চাইছোঁ আৰু তাৰপিছতেই ইতিমধ্যে শিক্ষামন্ত্ৰী মহোদয়ে যিখিনি কথা কৈছে এন আই এছৰ ডি এল এডৰ সম্পৰ্কত সেই কথাখিনি শুনাম কাৰণ ইতিমধ্যে আপোনালোকে জানেই যে এন আই এছৰ ডি এল এডটো ইন চাৰ্ভিচ টিচাৰৰ কাৰণেহে চাকৰি কৰি থকা শিক্ষকসকলৰ কাৰণেহে এন আই এছৰ ডি এল এডটো কৰিবৰ কাৰণে সুবিধা দিছিলে কিন্তু সেই সুযোগ লৈ একাংশ যিসকলে ই প্ৰাইভেট শিক্ষানুষ্ঠানত কৰি আছিলে কোনোবাই ভেঞ্চাৰ শিক্ষানুষ্ঠানত কৰি আছিলে গতিকে সেইসকলে সেই সুযোগটো ল'ব বিচাৰিছিলে কাৰণ ইতিমধ্যে প্ৰাইভেট শিক্ষানুষ্ঠানটো ডি এল এডটো আৱশ্যক হয় সেইকাৰণেই বহুতেই ডি এল এড কৰিলে কিন্তু সেই ডি এল এডটো ইতিমধ্যে ছুপ্ৰিম ক'ৰ্টে জানেই যে এন আই এছৰ ডি এল এডটো ওঠমহীয়া বুলিয়েই ইতিমধ্যে ধৰিছে আৰু তাৰ কাৰণে যি ৰায়দান আহিলে আপোনালোকে জানেই যে দুবছৰৰ ডি এল এডৰ লগত সম পৰ্যায় নহয় সেই সম্পৰ্কে মই পূৰ্বতেও কৈছোঁ কিছুমানে কৈ আছে যে মই কোৱা নাই কথাটো আপুনি পঢ়ি চোৱা নাই ৰায়দান টু সম্পৰ্কে মই এইখিনি গোটেইখিনি পঢ়ি চাইছোঁ আগৰ ভিডিঅ'সমূহ আপোনালোকে চাব আৰু শেহতীয়াকৈ শিক্ষামন্ত্ৰী মহোদয়ে কি বুলি ক'লে আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ এটা বিশেষ ডি এল এডৰ সুবিধা দিছিল সেই বিশেষ ডি এল এডৰ সুবিধাটো কেৱল ইন চাৰ্ভিচৰ কাৰণে আছে গতিকে আমাৰ ইন চাৰ্ভিচ অৰ্থাৎ ডি এল এড নথকাকৈ যিসকল শিক্ষক শিক্ষয়িত্ৰী চাকৰি কৰি আছিল তেওঁলোকক ডি এল এড কৰাৰ সুবিধা দিয়া হৈছে কিন্তু বহুত প্ৰাইভেট বিদ্যালয় আবেদন কৰিলে যে আমাকো এই সুবিধাটো দিব লাগে কাৰণ আমাৰ প্ৰাইভেট বিদ্যালয়ৰো শিক্ষক শিক্ষয়িত্ৰীসকলৰ ডি এল এড টো প্ৰয়োজন হোৱাটো উচিত গতিকে মিনিষ্ট্ৰীয়ে প্ৰাইভেট বিদ্যালয়ৰ ডি এল এড টো এলাউ কৰিলে ইয়াৰ সুযোগতে বহুতে প্ৰাইভেট বিদ্যালয়ত বা ভেঞ্চাৰড কৰিলে কিন্তু আমাৰ চৰকাৰী দৃষ্টিকোণৰ ফালৰ পৰা আমাৰ যিটো আছিলে যে ইন চাৰ্ভিচৰ কাৰণে আছিলে ইন চাৰ্ভিচৰ যিটো কাৰণে যিটো ডি এল এড ডিগ্ৰী আছিলে সেইটো নন চাৰ্ভিচ কেণ্ডিডেটে কেনেকে এগ্ৰিল কৰিলে